এন আৰ চিখনতো অসমীয়া মানুহক ঠগাই থৈ গুচি গ'ল এতিয়া বহুত কথা আমি জানিব পাৰিছোঁ যে সিদিনাখনো মই আপোনালোকক কৈছিলোঁ আপোনালোকে সেইটো সময়ত বহুত নিউজ কৰিছিল যে দেউতাক ভায়েকৰ মিলন হৈ গ'ল ভায়েক ভতিজাকৰ মিলন হৈ গ'ল মামাক পুতেকৰ মিলন হৈ গ'ল সেইবিলাক আছিল পাৰ্ট অফ কনস্পিৰেচি যেন যেনিবা মোৰ নাম আশী চনৰ ভোটাৰ লিষ্টত আছে মই মোৰ দেউতাৰ ধৰণৰ একে নাম এসত্তৰ চনৰ ভোটাৰ লিষ্টত বিচাৰি লৈছোঁ লৈ পেলাই তেওঁক মই দেউতা বুলি ক্লেইম কৰিছোঁ আৰু তেওঁৰ নাম এন আৰ চিত সোমাই গৈছে বিভিন্ন জেগাত এটা ক্লজ আছিলে অৰিজিনেল ইনহেবিটেণ্ট বুলি বিভিন্ন জেগাত আমাৰে দুই এজন অফিচাৰে সন্দেহযুক্ত লোককো অৰিজিনেল ইনহেবিটেণ্ট বুলিও সোমোৱাই দিছে এনেকৈ এতিয়া যদি আমি এন আৰ চিখন চাব যাওঁ তাত বহুতবিলাক খেলি মেলি আমি দেখা পাইছোঁ আৰু এই খেলি মেলিখিনি উপযুক্ত সময়ত উপযুক্ত ধৰণে আদালতে বিচাৰ বিবেচনা কৰিব বুলি আমি বিশ্বাস কৰোঁ আৰু নহ'লে ভাৰত চৰকাৰৰ পৰা এই এন আৰ চিখন প্ৰকাশ কৰি আমি এন আৰ চি আপডেট আমি নেক্সট পাৰ্মিশ্যন ল'ব লাগিব গতিকে কেইবাটাও লিগেল এংগলত আমি পৰীক্ষা কৰি আছোঁ যে কেনেকৈ এন আৰ চিখন আমি নতুনকৈ আৰু এটা ছেকেণ্ড লুক এটা আমি দিব পাৰোঁ ৰিভিউ পিটিশ্যন এবাৰ দুবাৰ ফাইল কৰিছোঁ ৰিজেক্টটো হৈছে গতিকে বহুতবিলাক কৰ্টত ঘটনা ঘটি আছে কিন্তু পিটিশ্যন গৈ আছে ক'ৰবাত ৰিজেক্ট হৈছে ক'ৰবাত ন'টিছ দিছে গতিকে বিভিন্ন প্ৰকাৰে চেষ্টা হৈ আছে কিন্তু ছুপ্ৰিম কোৰ্টে ইউজুৱেলি এবাৰ ফাইনেল অৰ্ডাৰ দিলে তেওঁলোকে সংশোধন কৰাটো অলপ কঠিন প্ৰক্ৰিয়া ৰিভিউ পিটিশ্যন চুপ্ৰিম কোৰ্টত ছেইম জাজেহে কৰিব পাৰে বেলেগ জাজে ৰিভিউ কৰিব নোৱাৰে গতিকে ইয়াৰ প্ৰক্ৰিয়াটো দীঘল কিন্তু আমি এটা লাইনত কাম কৰি আছোঁ আমি কিন্তু ফাইনেল আমাৰ লক্ষ্যটো হ'ল যে ভাৰত চৰকাৰৰ পৰা হওক চুপ্ৰিম কোৰ্টৰে হওক বা অসম চৰকাৰৰ ক্ষমতাৰ প্ৰয়োগ কৰি হ'লেও আমি এইখন এন আৰ চি মানি লোৱাৰ পৰিৱৰ্তে ইয়াক ৰিভিজনলৈকে আনিব লাগিব এতিয়া কিমান সফল হওঁ কব নোৱাৰো কাৰণ মুখ্য ন্যায়াধীশে ইতিমধ্যে নিৰ্দেশ দি থৈ গৈছে যে এইখন ফাইনেল বুলি